আমার এখন মানিও বিচারক কলে তেওঁলোক প্রশ্নটো হিতানলে যাব পাৰে তেওঁলোক লগত হেলো হেলো ইয়েস স্যার পুলিশো পার্টিসিপেন্ট নাম্বার 1 তুমি সন্তান ইমান দুনিয়া হয় না দুনিয়া হয় না বাবু হয় বুঝি তুমি মুখে এটা কথা কোয়াছো দুনিয়া তুমি কোন ক্লাসে পড়া ক্লাস 4 ক্লাস 4 তোমাক যদি মই এটা হুদু দুনিয়া বললে কি বুঝায় বা দুনিয়া সংজ্ঞাটো কি কোয়াছো পাইবা না দুনিয়া মানে সৌন্দর্য ইয়েস বড়িয়া বড়িয়া থ্যাংক ইউ নাম্বার টু তোমার স্কুলের নাম যোরহাট জাতীয় বিদ্যালয় বড়িয়া জাতীয় বিদ্যালয় ছোৱালী তোমালোকৰ জাতীয় বিদ্যালয় যে আছে তোমালোকৰ এফিলিয়েশনতহে ইয়াত আছে যিখন জাতীয় বিদ্যালয়ৰ আধাৰত তোমালোকে পঢ়া সেইখন গুৱাহাটীতে থাকে না গুৱাহাটী নহয় যোৰহাট গড়মূৰত আছে হয় নেকি তোমালোকৰ ছাৰ কোন আছিলে ডেম্বিকে খুম্বৰি ছাৰ আৰু আটাইকে তাৰ পৰা নিকল ন নহয় তেওঁ এতিয়া ঢুকালে এতিয়া শান্তন শৰ্মা অ'কে অ'কে ঠিকে আছে ঠিকে আছে আচ্ছা তোমাৰ জীৱনৰ লক্ষ্য কি বাৰু মোৰ জীৱনৰ লক্ষ্য শিক্ষয়িত্ৰী হোৱা বঢ়িয়া ঠিক আছে থেংক ইউ নেক্সট আমাৰ ডেকা লৰু দিয়াছো তোমার নাম তো আয়ু ভরালি আয়ু আয়ু অর্থ তো তোমার নাম তো অর্থ তো কি আয়ু ডাবল ইউ আয়ু আয়ু কোনে দিছে নাম তো তোমার মো মাহিয়ে হয় নাকি নাম তো বহান কোন এই দোকানে হুদিলু হ্যাঁ বাকি তুমি যে আজি এটু ড্রেসত আইছা ইমান ধুনিয়া লাগিছে এই বলে কোন মেগো কোনে বনাইছে এই বলে কোনে বনাইছে হ্যাঁ ওকে মই তোমাক কথনি সুধিছিলোঁ ন এই যে অসমীয়া ড্ৰেছটো আৰু বেংগলী ড্ৰেছটো অকণ ডিফাৰেঞ্চ পাইছিলোঁ সেইটো কাৰণে সুধিছিলোঁ বুজিছা এই আছিলে নেকি অ নহয় অ'কে অ'কে আচ্ছা তুমি কোন স্কুলত পঢ়া মই ধনমস্কা হাই স্কুল হিচাপে যোৰহাটত পঢ়োঁ অ'কে আচ্ছা তুমি তোমাৰ জীৱনৰ লক্ষ্য কি হ'ল টিচাৰ হোৱা টিচাৰ হোৱা ক'ত ডন বস্কতে হ'বা নে বেলেগত হ'বা ঠিক আছে ঠিক আছে থেংক ইউ এতিয়া তোমালোকক মই আঠজন ছাৰক দিছোঁ নমস্কাৰ ভয় লাগি আছে নেকি হাঁহিটো কেলে নাই প্ৰথমৰ পৰা মই চাইছোঁ তোমাৰ হাঁহিটো নাই খোলাকৈ হাঁহিব লাগে হয় নহয় ভয় কৰিব নালাগে নহয় তুমি প্ৰথম কৰিছা আজি প্ৰথম কৰিছা ন অঁ আৰু অকণমান তোমাৰ গ্ৰুম আপ লাগিব অকণমান ৰিহাৰ্চল কৰিবা চাবা ভিডিঅ'বিলাক দেই আৰু অকণমান সৰু মই সাজপাৰৰ বিভাগৰ মই এজন মানুহ গম পোৱা নাই মই কষ্টিউম ডিজাইনাৰ হয় সাজপাৰ বিভাগৰ এজন মানুহ ট্ৰেডিশ্যনেল পৰম্পৰাগত সাজপাৰ প্ৰতিযোগিতা তোমাৰ ব্লাউজটোত অকণমান ভুল হ'ল বুজি পাইছানে নেটৰ পিন্ধি দিলা হয় নহয় পৰম্পৰাগত বুলি ক'লে যেতিয়া এনেকুৱা পৰম্পৰাগত অনুষ্ঠানবিলাকত যাবা তেতিয়া সেই কথাটো অকণমান চাবা দেই এনেই নৰ্মেল শ্ব' এটাত আমি হাই ফেশ্বনৰ শ্ব' এটাত বাৰু একো কথা নাই কিন্তু অসমীয়া পৰম্পৰাগত সাজপাৰ প্ৰতিযোগিতা এখনলৈ আমি আহিছোঁ গতিকে সেই বস্তুটো অকণমান তুমিও চাব লাগিব আৰু তোমাৰ অভিভাৱকসকলেও অকণমান চাব লাগিব দেই বাকী তুমি অকণমান নিজকে আৰু অলপ প্ৰেক্টিচ কৰিবা অকণমান চাবা ভিডিঅ'বিলাক ইউটিউবত পাবা চাবা খুব ধুনীয়াকৈ তেতিয়া ভাল হ'ব তোমাৰ ঠিক আছে তোমাৰ হেঁপাহটো আছে সেইটো আমি গম পাইছোঁ দেই ঠিক আছে ধন্যবাদ ছাবটাইটেল আছিলে ন কিডছৰ বি গ্ৰুপৰ ছাবটাইটেল
best smile goes to contestant number 3 tini best smile aro best talent goes to contestant number 2 talent aro best work goes to contestant number 1 contestant number 1 e work tu paise best talent tu paise 2 aro best smile paise 3 Tindadis. Presentation aru keneke teloke kotha koise sei gutei dikhini sai ami tini jon bisaroke iar pora tini goraki prothom ditiyo aru titiyo tini goraki ami bisar korisu First runner up এতিয়া আমাৰ তিনিজন বিচাৰককে কৈছে দুটা সাবটাইটেল আছে এটা বেস্ট কিউটনেস আৰু এটা বেস্ট ট্যালেন্ট আমি বেস্ট ট্যালেন্টটোকে দিও নেকি না কিউটনেসটো দিব আমি যিখিনি কথা আমাৰ লগত ডিসকাশন হৈছিল আমাৰ লগত কথা পাতিছিল কথোপকথন কৰিছিল ইন্ট্ৰোডাকচন হওক বা কোৱেশ্চন আউটে হওক তাৰ ভিত্তিত আমি বেস্ট ট্যালেন্টটোকে আমি দিবলৈ লৈছো বেস্ট ট্যালেন্ট আমি দিবলৈ লৈছো কনটেস্টেন্ট নাম্বার কিমান 6 হাই বেস্ট ট্যালেন্ট এই আমাৰ হিৰোটো কামা ফালা আমি বেস্ট ট্যালেন্ট সাবটাইটেলটো ঘোষণা কৰিছো এইখিনিতে মই এটা কথা কওঁ সচ্চাকে এই আমাৰ কনমানিটো ট্যালেন্টটো সচ্চাই আছে যিখিনি কৈছে হি মনৰ পৰা কৈছে সেখানে বেষ্ট ট্যালেন্টটো আমি গুটেখিনি মিলিয়ে দিছো আৰু তাৰ ট্যালেন্টটো সচ্চাই আছে ভৱিষ্যতে হি ট্যালেন্ট থকাৰ এজন অভিজ্ঞ ব্যক্তি হ'ব বুলি আমি আশীৰ্বাদ দিছো কৰবি এও নাম্বাৰটো একচুয়ালি চেঞ্জ হৈ আছে নেকি দিস 6 হৈ আছে তোমার ফোন নাম্বার কি মানে एक्चुअली 4 হবল গেছিল না আর ঠিক আছে হুম 4 হবল গেছিল ঠিক আছে কাউন্ট ইয়াত পার্টিসিপেট কো সারি গরিতে কইছিল ওদিকে নাম্বার তো 6 হই যত ভুল হইছে মানে আচ্ছা এতিয়া আমি আসল রেজাল্ট লৈ আহো আমার সেকেন্ড উইনার হইছে Second winner is participant number 2. Participant number 2.
সকলে এটা হাত চাপৰি আমাৰ প্ৰতিযোগীসকলক উৎসাহিত কৰিব বুলি আমি আশা ৰাখিছো ইয়াৰ পিছত আহিছো ফার্স্ট ৰানার্স আপ কোনোবাই কব পাৰিবনে ফার্স্ট ৰানার্স আপ কোন হ'ব এজন ট্যালেন্টেড হ'ব নাম্বাৰ 4 তোমাক শুভেচ্ছা থাকিল হয় না তুমি আৰু ভাল কৰিব লাগিব ঠিক আছে এবাৰ আমি আহি যোন উইনার তেওঁ নাম ঘোষণা কৰিম এতিয়া আচ্ছা আপোনালোকে এবাৰ কওকচোন কোন উইনার হ'ব এটা কব পাৰিব গেছ কৰক কিমান Yes, number one. Number one is in winner. Okole ebar hat chapiye, ko ebar hat chapiye, protijogi sokolo karone. ইতিমধ্যে আমাৰ মাজত উপস্থিত হোৱা সদৌ অসম কৰ্মচাৰী পৰিষদৰ যোৰহাট জিলাৰ সমন্বয় সভাপতি তথা ক্ৰীড়া সংগঠক বিশিষ্ট সমাজসেৱী হৰি শইকীয়া ডাঙৰী উপস্থিত আছে আমি তেখেতকো মঞ্চলৈ আগবাঢ়ি নিবলৈ অনুৰোধ জনাইছোঁ ইয়াৰ পিছতে আমাৰ মেকআপত বিশেষভাৱে সহায় কৰা নিকু আছে নিকু আৰু কৌস্তভ দুই অতি সুন্দৰভাৱে কাম কৰিবলৈ আগবাঢ়িছে এই ফেশ্বন জগতত আপোনালোকে আশীৰ্বাদ কৰিব সহজতে কৰিব আমাৰ অসমীয়া যুৱক যুৱতীসকল আগবাঢ়ি যাব লাগিব প্ৰত্যেকে আগবাঢ়ি যাব লাগিব সেইবাবে আমি কৌস্তভ আৰু নিকুক আমি মঞ্চলৈ সেইবাবে অনুৰোধ জনাইছোঁ আৰু লগতে মেকআপ যি সহায় কৰা যিসকল যুৱতী আছে তেখেতসকলক আমি সন্মান সহকাৰে মঞ্চলৈ আগবাঢ়িব অনুৰোধ জনাইছোঁ আৰুগৰাকী নৱপ্ৰজন্মৰ ফেশ্বন ডিজাইনাৰ আছে সুদেশনা শইকীয়া আপোনালোকে আশীৰ্বাদ কৰিব এই ফেশ্বন ইণ্ডাষ্ট্ৰীত নতুনকৈ আৰম্ভ কৰিছে আপোনালোকৰ আশীৰ্বাদ লাগিব খুব সুন্দৰ সুন্দৰ ডিজাইন ইতিমধ্যে সমগ্ৰ অসমৰ ছবিবিলাকত তেওঁ ডিজাইন দিবলৈ সক্ষম হৈছে সুদেশনা শইকীয়া আমি তেওঁকো মঞ্চলৈ আগবাঢ়ি নিব বিচাৰিছোঁ আৰু আপোনালোকক সকলোৱে হাত চাপৰি দিব কাৰণ যদি ফেশ্বন ডিজাইনাৰসকল যদি নাথাকে তেনেহ'লে কিছুমান এটা ধৰণৰ ছবিবিলাক সম্পূৰ্ণ নহয় খুব সুন্দৰভাৱে তেখেতসকলে কষ্ট কৰি অসমৰ ফেশ্বন জগতত আগবাঢ়িছে আমি তেওঁকো মঞ্চলৈ আহিবৰ বাবে অনুযায়ছোঁ আৰু পোনপ্ৰথমতে আমি যোৰহাট জিলা কৰ্মচাৰী পৰিষদৰ সন্মানীয় সভাপতি মোৰ অতিকে শ্ৰদ্ধাৰ শুভাকাংক্ষী পোহৰ লাইভেটৰ লগত জন্ম লগ্নৰ পৰা আমাক শক্তি প্ৰদান কৰি অহা হৰিচন্দ্ৰ শইকীয়া এখন ফুলাম গামোচা শুভেচ্ছা জনাব সম্পাদিকা কৰবী শৰ্মাই সকলোৱে হাত চাপৰি দিব অনুৰোধ জনাইছোঁ আৰু এয়াই হৈছে হৰি শইকীয়া ডাঙৰীয়া সুযোগীয়া কন্যা সুদেশনা শইকীয়া এই ফেশ্বন জগতত আগবাঢ়িছে আৰু আপোনালোকে দেখি যাব ভাল ভাল কাম আপোনালোকে তেওঁক আশীৰ্বাদ কৰিব তেওঁ এখনি ফুলা মঞ্চৰ শুভেচ্ছা জনাব দেৱশ্ৰী বৰাই ইয়াৰ পাছতে খুব কম প্ৰতিযোগী হ'লেও জামালৰ সহযোগিতাৰে আগবঢ়োৱাৰ বাবে সহযোগিতা আগবঢ়োৱাৰ বাবে মোৰ ভণ্টীয়ে আমাৰ নিকু হাজৰিকা আৰু কৌস্তভক মই ধন্যবাদ জ্ঞাপন কৰিছোঁ নিকুৱে যথেষ্ট ভাল কাম কৰি আছে গুৱাহাটীত তেওঁ খুব ভাল কাম কৰিছে অসমতো অসমৰ যোৰহাটতো ভাল কাম কৰি আছে তিতাবৰ বোৱাৰীতাই আৰু জীয়াৰী সেইবাবে ধন্যবাদ জ্ঞাপন কৰিছোঁ এণ্টায়াৰ টীমৰ মানে মেকআপত প্ৰত্যেকগৰাকী সহায় কৰিছে আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ আমি নিকুকো এখন ফুলাম গামোচা শুভেচ্ছা জনাওঁ কৰবী শৰ্মাই লগতে হিমাংশুক মই কৌস্তভক এখন ফুলাম গামোচা শুভেচ্ছা জ্ঞাপন কৰিব গৈছোঁ
আৰু আছে আমাৰ বৰগিয়া যে অতিথি আছে আমি সকলোকে চিনি কৈ দিম আমি খুব ফটোকিয়া কৈ আমি তেওঁলোকক শুভেচ্ছা জ্ঞাপন কৰিছো সকলো বেগাবত সহায় কৰাবে আপোনালোকে অকমান হাতছপৰি ডাঙকে দিব কাৰণ এলোকে যদি কষ্ট কৰি আপোনালোকৰ সন্তানসকলক যদি মেকআপৰ বুলনিত যদি আপোনালোকৰ এই মঞ্চ থিয় নকৰালে হয়তো সম্পূৰ্ণ নহলেন আৰু এই সম্পূৰ্ণ দায়িত্ব লৈছে নিকু হাজৰিকাই নিকু হাজৰিকাই তত্ত্বাবধানে খুব ভাল ইনষ্টিটিউট গুৱাহাটী গঢ় লৈ উঠিছে আপোনালোক সকলোৱে শুভেচ্ছা জ্ঞাপন কৰিব আৰু বিশেষ সময় নাই খুব যিহেতু খুব কমকৈ হ'লেও নিকুক মই মনোভাৱ নিকুৱে নকয় তেওঁ গা ভাল নহয় মই হৰিশ জাগো হৰিশ কুমাৰ শইকীয়া খুব চমুকৈ দুৱাৰ বক্তব্যভাৱে মই অনুৰোধ জনাইছোঁ ধন্যবাদ আমাৰ পোহৰ লাইব্ৰেৰীতে আয়োজন কৰা আমাৰ সাজপাৰ প্ৰতিযোগিতাত উপস্থিত থকা বিভিন্ন অঞ্চলৰ পৰা অহা যুৱক যুৱতীসকল জয় জয়তে আমি যোৰহাট জিলা কৰ্মচাৰী পৰিষদৰ তৰফৰ পৰা আপোনালোকলৈ অভিনন্দন জনাইছোঁ পোহৰ লাইব্ৰেৰীতে এতিয়ালৈকে দুই তিনিটা অনুষ্ঠান কৰা আমি দেখিছোঁ বা প্ৰত্যেকটো অনুষ্ঠানতে মই গৈছোঁ যে অন্যবিলাক অনুষ্ঠান যেনেধৰণে হয় পোহৰ লাইব্ৰেৰীতে অনুষ্ঠিত কৰা অনুষ্ঠানবিলাকৰ অলপমান প্ৰাসংগিকতা আছে বুলি আমি ভাবোঁ সাজপাৰ প্ৰতিযোগিতা বিভিন্ন ধৰণে হয় যদিও পোহৰ লাইব্ৰেৰীতে অকণমান বেলেগ কৰিবৰ কাৰণে এটা চেষ্টা কৰিছে অনাগত দিনত পোহৰ লাইব্ৰেৰীটোৰ আমি উন্নতি কামনা কৰিম আৰু আমাৰ আশা ৰাখিছোঁ যে আমাৰ যি যি কোভিড পৰিস্থিতিৰ কাৰণে আজি কোভিড পৰিস্থিতিৰ কাৰণে এই অনুষ্ঠানটো যেনেধৰণে হ'ব লাগিছিল বা যিমান বহল প্ৰচাৰ হ'ব লাগিছিল বা যিমান ধৰণৰ পাৰ্টিচিপেটৰ হ'ব লাগিছিল সিমান নহ'ল গতিকে আমি আশা কৰিম আহিবলগা দিনত এই অনুষ্ঠানটো অলপ ভাল কৰিবৰ কাৰণে যোৰহাট জিলা কৰ্মচাৰী পৰিষদৰ তৰফৰ পৰা যিমান পাৰোঁ আমি সহায় সহযোগিতা আগবঢ়াম ধন্যবাদ ধন্যবাদ হৈছে নাগৰীয়া আপোনালোকৰ আপোনাৰ সহযোগিতা আমি নিশ্চিতভাৱে কামনা কৰি আহিছোঁ আৰু অদূৰ ভৱিষ্যতেও আমি সেই আশা থাকিল তাৰ মাজতে মই কৌষ্টভকো নতুনকৈ তুমি আৰম্ভ কৰিছা ফেশ্বন জগতৰ লগত জড়িত হৈছা আমাৰ আশীৰ্বাদ আমাৰ সহযোগিতা সদায় থাকিব খুব চমুকৈ তোমাৰ পৰা দুআষাৰ বক্তব্য জনাইছোঁ ধন্যবাদ অমৰদা প্ৰথমতে ইয়ালৈ আহি বহুত ভাল লাগিছে আৰু অমৰদাৰ অনুষ্ঠান বুলি ক'লে সদায় ভাল লাগে আৰু বহুত দিনৰ পৰা আগৰ পৰা চিনাকি আমাৰ মানুহজন ইমান ধুনীয়াকৈ অনুষ্ঠান কৰিছে ভাল লাগিছে আহি আৰু বিশেষ নকওঁ সকলো প্ৰতিযোগীলৈ শুভেচ্ছা জনালোঁ ধন্যবাদ ধন্যবাদ আৰু আপোনালোকে যোগাযোগ কৰিব পাৰিছোঁ সুদেশনা শইকীয়াৰ পৰা খুব ভাল ডিজাইন কৰে সুদেশনা ক'বা নেকি দুআষাৰ অকণমান কৈ দিয়া নমস্কাৰ মোৰ নাম সুদেশনা শইকীয়া মই নতুনেই হয় নতুনকৈ এইটো হেৰিয়াত নামিছোঁ আশীৰ্বাদ কৰিব যাতে আগতে আগলৈ উন্নতি কৰিব পাৰোঁ সফল হ'ব পাৰোঁ তাকে কৰি পেলাই ধন্যবাদ আৰু যথেষ্ট ব্যস্ততাৰ মাজত সকলোৱে আমাক এইকণ সময় দিয়াৰ বাবে মই পুনৰবাৰ ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু অনাগত দিনতো আমি এনেদৰে সহায় সহযোগিতা কামনা কৰিলোঁ ধন্যবাদ আমি আপোনালোকক নিজৰ নিজৰ আসন গ্ৰহণ কৰিবলৈ জনাইছোঁ ইয়াৰ পিছতে ইতিমধ্যে আমাৰ মাজত ফুলামগঞ্জে শুভেচ্ছা জনাবলৈ মই দেৱজ্ৰীৰ পৰা অনুৰোধ জনাইছোঁ ইয়াৰ পিছতে আন এগৰাকী অতিথি হৈছে মৌচুমী দত্ত মৌচুমী দত্ত এগৰাকী ভাল অভিনেত্ৰী আৰু ভাল এগৰাকী মডেল আৰু আমাৰ নিমন্ত্ৰণ ৰক্ষা কৰি মৌচুমীও আমাৰ ভূতে ছিজনৰ লগত জড়িত হৈ আছিল ছিজন ওৱানে হয়তো আৰু আজিৰ এই অনুষ্ঠানত যথেষ্ট ব্যস্ততাৰ মাজত আমাৰ মাজত উপস্থিত হোৱাৰ বাবে আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু তেখেতকো মঞ্চলৈ আহিবৰ বাবে অনুৰোধ জনাইছোঁ আৰু তেখেতক এখন ফুলাম গৈছে শুভেচ্ছা জনাব কৰ্মী শৰ্মাই এয়া হৈছে অসমৰ আন এগৰাকী জনপ্ৰিয় অভিনেত্ৰী মডেল আমাৰ সকলোৱে চিনাকি যোৰহাট চোলাধৰাৰ মৌচুমী দত্ত আৰু সকলোৱে হাত চাবই দিব যথেষ্ট ব্যস্ততাৰ মাজত ভুক্তৈ পৰিয়ালক ইমান উৎসাহ জনোৱাৰ বাবে আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু যথেষ্ট সময় হৈছে মাত্ৰ এঘণ্টাৰ পিছত আমি অনুষ্ঠান সামৰণি মাৰিম কিন্তু তাৰ সমান্তৰালভাৱে আমি যদি চাওঁ যে মঞ্চত যদি কথা কৈ থকা লোকসকলক অকণমান যদি কথা ক'বলৈ নিদিওঁ অন্তত মনটো ভাল লাগিব এবাৰ ৰিজুৱাৰ বাইদেউজনক অকণমান খুব চমুকৈ দুআষাৰ বক্তব্য হিচাপে মই অনুৰোধ জনাইছোঁ আপোনাৰ সন্মুখত মই ৰিজুৱাৰ শইকীয়া ভাল লাগিছে এটি সুন্দৰ পৰিৱেশত নিজকে পাইছোঁ অতিকৈ ভাল লাগিছে ভুক্তৈ ছিজন ওৱানৰ পৰা থ্ৰীলৈকে মই বিচাৰকৰ আসনত আছিলোঁ অমৰদাৰ ইতিমধ্যে কৈ দিলে খুব ভাল লাগে আজিও খুব ভাল লাগিছে মই অকণমান হ'লেও সময় দিব পাৰিলোঁ খুব আদৰেৰে কৰবীয়ে মাতিছিলে
আজি এই প্রতিযোগিতার সকল প্রতিযোগীলে মোর আন্তরিক শুভেচ্ছা জ্ঞাপন করছো। আজির এই দিনটি সকলের শুভ হোক। ধন্যবাদ। ধন্যবাদ মৃদু বাইদেউ। মই মৌসুমী বাক দুআষাৰ কব কাৰণে চমুকে দুআষাৰ কব কাৰণে অনুৰোধ জনাইছো। ধন্যবাদ। প্ৰথমে ভোগদৈ ছিজন ফ'ৰলৈ আহিবলৈ পাই বহুত আনন্দিত হৈছোঁ, কিয়নো প্ৰথম অৱস্থাৰ পৰা আমি জড়িত হৈ আছোঁ। যেতিয়া ভোগদৈ ছিজন ওৱান আৰম্ভ হৈছিলে, ৰিজুবা আৰু মই একেলগে আমি বিচাৰকৰ আসনত বহিছিলোঁ। সেইকাৰণে আজি বহুত ভাল লাগিছে। ক'ভিডৰ কাৰণে যথেষ্ট সংখ্যক প্ৰতিযোগী কম হৈছে, যদিও অনুষ্ঠানটো ভালকৈ হৈ যোৱাৰ কাৰণে বহুত ভাল লাগিছে। আৰু এটাই আশা কৰিছোঁ, অমৰদা আৰু কৰবী বায়ে বহুত কষ্ট কৰি আচলতে ভোগদৈ যিটো টাইটেল, এই টাইটেলটোৰ কাৰণে বহুত কষ্ট কৰিছে। গতিকে আপোনালোকৰ অনাগত দিনত সহযোগিতা কৰিব আৰু দিহা পৰামৰ্শ দিব, যাতে আমাৰ ভোগদৈ যিটো আমাৰ টাইটেল হয় এইটো শীৰ্ষত ৰাখিব পাৰে। তাৰ কাৰণে মই আপোনালোকৰ ওচৰত কটৰজোৰে অনুৰোধ কৰিছোঁ। ধন্যবাদ। আৰু লগতে মোৰ অকণমান কথা এটা ক'বলগীয়া আছে, যিহেতু মোৰ এটা নিজৰ অৰ্গেনাইজাৰ আছে ফেশ্বন অভা নৰ্থ ইষ্ট বুলি, সকলোৱে জানে চাগে। আমাৰ ফেব্ৰুৱাৰী 27 তাৰিখে, কিন্তু শ্ব'টো একচুৱেলি ইয়াত আমাৰ ইভেণ্টটো নহয়, আমি নৰ্থ ইষ্টৰ কাৰণে কৰিছোঁ, গতিকে গুৱাহাটীত হ'ব। 25 তাৰিখ আৰু 26 তাৰিখে গ্ৰুমিং হ'ব গুৱাহাটীৰ আৰোহণত, বৈশিষ্ট্যত আছে আৰোহণটো। গতিকে সকলোকে আমি অনুষ্ঠানটোক সহযোগিতা আৰু প্ৰতিযোগীসকলক অংশগ্ৰহণ কৰিবলৈ অনুৰোধ জনাইছোঁ। ধন্যবাদ। ধন্যবাদ জনাইছোঁ আপোনালোক দুয়োগৰাকীকে, যেহেতু আমাৰ নিমন্ত্ৰণ ৰক্ষা কৰি আমাৰ মাজত এনেকৈ উপস্থিত হোৱাৰ কাৰণে আমি দুয়োগৰাকীকে এখন গ্ৰহণ কৰিবৰ কাৰণে অনুৰোধ জনাইছোঁ। আৰু আমি লাহে লাহে আমি সন্মানীয় বিচাৰক মণ্ডলী, উপস্থিত সমূহ দৰ্শকবৃন্দ, আজি এই বিশেষ অনুষ্ঠানটো উপস্থাপন কৰিবলৈ পাই মই বহুত আনন্দিত হৈছোঁ। মই এইবাৰ প্ৰথম প্ৰতিযোগী হিচাপে অংশগ্ৰহণ কৰিছোঁ, বহুতখিনি ভুল হ'ব পাৰে, সকলোৱে ক্ষমা কৰিব। মোৰ নাম শ্ৰী মিলাক্ষী দত্ত, মই যোৰহাটৰ জীয়ৰী, ডেৰগাঁৱৰ বোৱাৰী হয়। মই নৃত্য, অভিনয় আৰু সৌন্দৰ্য চৰ্চা কৰি খুবেই ভাল পাওঁ আৰু মই 2 সন্তানৰ মাতৃ আৰু এগৰাকী গৃহিণী হয়। ধন্যবাদ, শুভকামনা। কুমলি ফাঁকেৰে স্মৃতিৰে খিলা পাত পৰে নে মনতে তোমাৰ, বন্ধ কোথালি যে রেতি দল, রুমি রুমি জ্বলি
প্রথমতে সকলোকে ভোগালী বিহুৰ উল্লেখ জনালো মোৰ নাম ৰিমা কলিতা মোৰ ঘৰ জৰহাট আতিলা গাঁও মই এগৰাকী হাউছৱাইফ মোৰ ঘৰত মোৰ হাহুমা মোৰ স্বামী আৰু মোৰ 5 বছৰীয়া ছোৱালী এজনী আছে মই ৰান্ধি আৰু নাচি ভাল পাওঁ আৰু আজি আপোনালোকৰ আগত মই নিজৰ অসমীয়া বিহুহাজ পিন্ধি নিজকে বহুত গৌৰৱ কৰিছো ধন্যবাদ জয় আই অসম Yeah.